যোৱা 21 জুলাইত মই NRC এটি অফিচিয়েল ইউটিউব চেনেলত এটি ভিডিঅ' দেখা পালোঁ য'ত আমাৰ অসমীয়া যোনটো জাতীয় সংগীত সেইটো পৰিৱেশন কৰিছিলে। যোৱা বছৰ 2017 বৰ্ষত নৱেম্বৰ মাহত মই এটি জাতীয় ঐক্য সম্প্ৰীতিৰ গীত আমি অসমীয়া বুলি এটা মিউজিক ভিডিঅ' কৰিছিলোঁ আৰু সেই ভিডিঅ'টোৰে মই ফুটেজ অলমষ্ট 30% চাগে হ'ব পাৰে তেনেকুৱা মই 30% মান হয়তো সেই NRC যোনটো এতিয়া ৰিলিজ কৰিছে সেই ভিডিঅ'টোত মই দেখা পালোঁ। এই ক্ষেত্ৰত মানে মই খুবেই দুখ পালোঁ আচলতে আৰু মই খুবেই ক্ষোভিত কাৰণ কেলৈ তেখেতসকলে আমাৰ কোনো প্ৰডাকশ্যন মেম্বাৰৰ লগত কেতিয়াও পোনপটীয়াকৈ বা প্ৰত্যক্ষভাৱে বা পৰোক্ষভাৱে কেতিয়াও কথা নাপাতিলে বা অৱগত কৰাৰ কথা চিন্তা চৰ্চা নকৰিলে আৰু ইতিমধ্যে আমি তিনিচুকীয়া থানাত এখন FIR দাখিল কৰিছোঁ। তাৰপিছত কথাটো এনেকুৱা হ'ল মই প্ৰতীক ইণ্ডাষ্ট্ৰীখনৰ লগত জড়িত হৈ পৰিছোঁ আৰু মিউজিকৰ ইণ্ডাষ্ট্ৰীখন মেছেজ কৰাৰ পাছত তেখেতে ৰেচপণ্ড কৰিলে মিডিয়া জগতখনৰ লগত মানে গেমৰ জগতখনৰ মই ইতিমধ্যে কথা কৰিবলৈ ওলাই আহিছোঁ মানে আজি আপোনালোকৰ ওচৰত মেছেজ দিয়া হৈছে যিহেতু তেখেতে NRC ফালৰ পৰা নিজে ডাইৰেক্টলি ফোন কৰি পিনি ক'লে হয় নাই কথাটো হেৰি জানা এইটো নুখুলিবলৈ আৰু ভাবি আছে